কবিতাটিৰ নাম ফাগুনৰ ধূলিত লিখো মই প্ৰেমৰ কবিতা। কোনে কয় ফাগুন লেতেৰা, কোনে কয় ফাগুন দুষ্ট, কোনে কয় ফাগুন বলিয়া। ফাগুনৰ ধূলিতেই লিখো মই প্ৰেমৰ কবিতা। ফাগুনৰ ধূলিত আছে লুকাই সৃষ্টিৰ বৰ্ণিল ৰূপগাথা। নাঙঠ প্ৰকৃতিৰ এয়া যেন কোনো সুনিপুণ চিত্ৰকৰৰ নিপুণ নান্দনিক চিত্ৰ ভাস্কৰ্য। পাহি মেলা ৰঙা শিমলুৰ পাহিটি লিখা আছে বসন্ত ৰাগলি বতৰা। ফাগুনৰ ধুখল উদাসী বতাহ জাকে মোৰ পলাশী হৃদয়ত যেন দপদপাই শিহৰণ তুলি যায়। প্ৰেমৰ এহেজাৰ এটা ৰণুৱা ঘূৰাই। ফাগুন মহাৰ বাটেৰে তাই আহে, উঠন বুকুত আচলে নচুৱাই মদাৰ ফুলেৰে নখ সজাই। তলসৰা শুকান পাতৰ জৰজৰণিত কিয় জানো মোৰ বুকুখন কঁপি উঠে। এয়া যেন সৰাপাতৰ জনজননী নহয়, এয়া মোৰ প্ৰিয়াৰ নুপুৰৰহে ৰুণজুননী। নহয় নহয়, এয়া প্ৰিয়াৰ ৰুণজুননীও নহয়, এয়া হৈছে ফাগুনৰ পচুৱাই কঢ়িয়াই অনা মোৰ দেশৰ মিচিং ভাইসকলৰ আলি আই লৃগাঙৰ গুমৰাগৰ মুখৰিত ধ্বনিৰহে মাথোন। সেইবাবেইতো লিখো মই ফাগুনৰ ধূলিত প্ৰেমৰ কবিতা।